ঋতুস্ৰাৱৰ সময়ত মহিলাৰ পেইড লিভ এই প্ৰসংগটো মাজে সময়ে চৰ্চাত আছে আৰু বিভিন্ন ধৰণে বিভিন্ন জনে যুক্তিও দাঙি ধৰি আহিছে কিন্তু কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে এই বিষয়ে কি কয় ঋতুস্ৰাৱৰ সময়ত পাবনে মহিলাই পেইড লিভ স্মৃতি ইৰাণীৰ মতে কেন্দ্ৰীয় মহিলা আৰু শিশু উন্নয়ন বিভাগৰ মন্ত্ৰী গৰাকীৰ মতে ঋতুস্ৰাৱ কোনো প্ৰতিবন্ধকতা নহয় আৰু সেই দিশেৰে পেইড লিভৰ কোনো প্ৰসংগ নাথাকে বা প্ৰয়োজনীয়তা নাহে ৰাজ্যসভা পেইড লিভ সম্পৰ্কীয় তেওঁ এটা প্ৰশ্নৰ উত্তৰ দি তেওঁ এইখিনি কথা মন্তব্য কৰিলে যে ঋতুস্ৰাৱ বা পিৰিয়ডছ যিহেতু কোনো প্ৰতিবন্ধকতা নহয় ই এগৰাকী মহিলাৰ জীৱনৰ এটা প্ৰাকৃতিক অংশ আসলতে এই প্ৰসংগত এটা প্ৰশ্ন উত্থাপন কৰিছিল ৰাজ্যসভাত আৰজেডিৰ সাংসদ মনোজ কুমাৰ ঝাই তেওঁ মেনষ্ট্ৰুৱেল হাইজিন সম্পৰ্কীয় এটা প্ৰশ্ন উত্থাপন কৰিছিল সদনত তেওঁ সুধিছিল যে তেওঁ প্ৰশ্নটো আছিল এই ধৰণৰ যে চৰকাৰৰ তেনেকুৱা কিবা বিশেষ নীতি বা পলিচি আছে নেকি যাৰ জৰিয়তে বা যাৰ অধীনত পেইড লিভ দিয়া হ'ব পাৰে ঋতুস্ৰাৱৰ সময়ছোৱাত আৰু ইয়াৰে উত্তৰ দিয়ে স্মৃতি ইৰাণী কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ক'লে যে ঋতুস্ৰাৱ কোনো প্ৰতিবন্ধকতা নহয় স্মৃতি ইৰাণীৰ মতে এই পেইড লিভৰ জৰিয়তে যাতে কোনো বৈষম্যৰ বলি হ'বলগীয়া নহয় মহিলাসকল সেই কথাটোৰো এটা দিশ আছে what measures are in place to make compulsory provisions for employers to grant certain number of paid menstrual leaves to female employees as a menstruating woman I can very particularly in this house say menstruation and a menstrual cycle is not a handicap we should not propose issues where women are in some way denied an equal opportunity just because somebody who does not menstruate has a particular viewpoint towards menstruation Smriti Irani কৈছে যে আমি এনেকুৱা কিছু বিষয় প্ৰস্তাৱ হিচাপে আগবঢ়াব নালাগে যাৰ পৰিপ্ৰেক্ষিতত কোনো একাংশ মহিলা বা কোনোৱে বৈষম্যৰ পক্ষপাতিত্বৰ বলি হ'বলগীয়া হয় উল্লেখ যে যোৱাটো সপ্তাহত কংগ্ৰেছৰ সাংসদ শশী থাৰুৰৰ এটা প্ৰশ্ন সম্পৰ্কত স্মৃতি ইৰাণীয়ে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি দিছিল যে চৰকাৰৰ তেনেকুৱা বৰ্তমান কোনো পলিচি নাই বা তেনেকুৱা বিশেষ কোনো চিন্তা চৰ্চা কৰি থকা হোৱা নাই তেনেকুৱা বিশেষ কোনো প্ৰস্তাৱ চৰকাৰে লোৱা নাই যাৰ অধীনত বা যিয়ে সকলো কৰ্মক্ষেত্ৰতে মহিলাৰ বাবে পেইড মেনষ্ট্ৰুৱেল লিভ উপলব্ধ কৰায় বা বাধ্যতামূলক কৰে এই প্ৰসংগত এটা প্ৰশ্নৰ লিখিত উত্তৰ দি স্মৃতি ইৰাণীয়ে কয় বা মন্তব্য কৰে যে হয় এসাম বা একাংশ যুৱতী মহিলাই ডিসমেনৰিয়া বা তেনেকুৱা একে লক্ষণত ভুগিছে ডিসমেনৰিয়া অৰ্থাৎ ঋতুস্ৰাৱৰ সময়ছোৱাত হোৱা বিষ বা সেই এটা পেইনফুল এক্সপিৰিয়েঞ্চ বুলি কোৱা হয় য'ত এগৰাকী যুৱতী বা মহিলাই খুব কষ্ট আচলতে অনুভৱ কৰে বা খুব তেওঁ দেহত বিষ বেদনা অনুভৱ কৰে স্মৃতি ইৰাণীয়ে কৈছে যে যদিওবা একাংশ যুৱতী বা মহিলাই তেনেকুৱা এটা লক্ষণত ভুগিছে বা তেনেকুৱা কিছু অসুবিধাৰ সন্মুখীন হয় তেনেকুৱা কিছু সমস্যাৰ সন্মুখীন হয় তেনে যুৱতী বা মহিলাৰ সংখ্যাও কিন্তু যথেষ্ট কম আৰু ইয়াক ঔষধ পাতিৰ দ্বাৰা নিয়ন্ত্ৰণত ৰাখিব পৰা যায় যি নহওক পেইড লিভ সম্পৰ্কীয় স্মৃতি ইৰাণীৰ এই মন্তব্যৰ পিছতে কিছু প্ৰতিক্ৰিয়া দেখা গৈছে বিভিন্নজনে বিভিন্ন মন্তব্য কৰিছে কিছু একাংশই স্মৃতি ইৰাণীৰ এই মন্তব্য সহজে মানি ল'বলৈও অৱশ্যে বিচৰা নাই কিন্তু তাৰ মাজতে বিষয়টো কিন্তু খুব গুৰুত্বপূৰ্ণ যিহেতু সাধাৰণতে আমাৰ সমাজত বা আজিৰ তাৰিখতো ঋতুস্ৰাৱ সম্পৰ্কীয় কথা বতৰাবোৰ মুকলিমূৰীয়াকৈ পতা নহয় বা ঋতুস্ৰাৱ পিৰিয়ডৰ সময়ছোৱাত বিভিন্ন ধৰণৰ এনেকুৱা বিভিন্ন সমাজত কিছু টেবু ইয়াত জড়িত হৈ আছে কিছু প্ৰচলিত ধাৰণা আজিও বৰ্তি আছে তেনে পৰিপ্ৰেক্ষিতত এই বিষয়টোৰ ওপৰত কিন্তু আৰু অধিক সজাগতাৰ নিশ্চয়কৈ প্ৰয়োজন আছে কিন্তু লগতে ঋতুস্ৰাৱৰ সেইখিনি সময়ছোৱাত সাফ চিকুণতা বৰ্তাই ৰখা বা হাইজিনৰ ওপৰত খুব গুৰুত্ব দিয়াটো কিন্তু খুব জৰুৰী যি নহওক স্মৃতি ইৰাণীয়ে কিন্তু সদনত এটা কথা স্পষ্ট কৰি দিছে যে ঋতুস্ৰাৱ কোনো প্ৰতিবন্ধকতা নহয়